Hello students, welcome back to my YouTube channel Tech of Amit. Sarasotokol moi SS Scooty merit list or uporot duye din agote eta video upload korisilu aru he video tut moi tomalok ekhon merit list dekhuaisilu aru he merit list khon asin sompurno fake aru he video tut bahut sasotte etia comment kori ase je ketia bitoron kora hobo ei baror SS Scooty. To sarasotokol ajer ei video tut moi tomalok sompurno rupe janabole chesta korim. Video tu sompurno rupe saba channel prothom bar le channel tu subscribe kori rakhiba poroborti video r notification pabole. Sarasotokol Scooty 2023 ketia bitoron kora hobo ei bishoye moi bohut din agote video banaisilu tomaloke hoyto he video keta suwa nai jar babe tomalokor problem hoy ase gotike ajer ei video tu moi tomalok ekhon mane previous year ot Scooty bitoron korar jitu tarikh asil he tarikh tu dekhuwa bole chesta korim ba he notification kon dekhuwa bole chesta korim jar poro tomaloke onuman koribo para je 2023 SS Scooty ketia bitoron kora hobo to etia hoyto tomalok screen ot ekhon notification dekha paisa jodot hoyto tomalok dekha paisa 35000 8 গৰাকী ছাত্ৰ-ছাত্ৰী লৈ ডক্টৰ বাণীকান্ত কাকুতি মেধাবটা প্ৰদান অনুষ্ঠান তাৰ মানে 2022 এই নোটিফিকেশনটো প্ৰকাশ পাইছিল যেতিয়া স্কুটি বিতৰণ কৰা হ'ব ইয়াৰ তলত হৈছে তোমালোকে দেখা পাইছা তাৰিখ 30 নৱেম্বৰ 2022 তাৰ মানে 2022 চনত কি হৈছিল 30 নৱেম্বৰৰ পৰা স্কুটি বিতৰণৰ যেটো কাৰ্যসূচী আছে হেতু আনুষ্ঠানিকভাৱে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে আৰম্ভ কৰিছিল তোমালোকে হয়তো এই নোটিফিকেশনখন দেখা পাইছা তো ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ পৰা এটা ধাৰণা কৰিব পাৰি যে 2023 যেটো স্কুটি বিতৰণৰ কাৰ্যসূচী হেতু নৱেম্বৰ মাহৰ পৰা ষ্টাৰ্ট হ'ব বুলি ইয়াৰ পৰা ধাৰণা কৰিব পাৰি যেতিয়া প্ৰিভিয়াস ইয়াৰত মানে নৱেম্বৰ মাহৰ পৰা আৰম্ভ হৈছিল নৱেম্বৰ মাহৰ দুই দিন আগত বা দুই দিন পাছত স্কুটি বিতৰণৰ প্ৰক্ৰিয়াটো 2023 স্কুটি বিতৰণৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব বুলি ইয়াৰ পৰা ধাৰণা কৰিব পাৰি তো সরতকল এই বিষয়ে মই ভিডিও বানাইছিলো তোমালোকে হয়তো বহুতই সোয়া নাই যার ভাবে তোমালোকৰ প্ৰবলেম হৈ আছে আৰু তোমালোকে কমেন্ট কৰি আছে গতিকে এই ভিডিওটো সোৱাৰ পিছত মই ভাবো তোমালোকৰ আৰু মানে কোনো ধৰণৰ প্ৰবলেম থাকিব নালাগে তোমালোকে কথাখিনি ধুনিয়াকে মানে ইয়াৰ পৰা স্পষ্ট হ'ব পৰা যে নৱেম্বৰ মাহৰ পৰাই তোমালোকৰ স্কুটি বিতৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈ যাব পাৰে তো সরতকল মই আশা কৰো তুমি কথাখিনি ধুনিয়াকে বুজি পাইছা চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা যেতিয়া নোটিফিকেশন আহে বা যেতিয়া এনেকুৱা ধৰণৰ আপডেট আহে মই তোমালোকক নিশ্চয় জনাম গতিকে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব লাগিব তোমালোকৰ তেতিয়াহে তোমালোকে ভিডিওটো চাব পাৰিবা গতিকে চেনেলটো সাবস্ক্রাইব কৰি নোটিফিকেশন বেলটো অন কৰি কিবা আৰু এই ভিডিওটো বেছি বেছি শেয়ার কৰি দিবা যাতে তোমাৰ বন্ধু-বৰ্গ মানে জানিব পাৰে কেতিয়াৰ পৰা স্কুটি বিতৰণৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব পাৰে তো তোমালোকে ভিডিওটো বেছি বেছি শেয়ার কৰিবা 2023 চনৰ স্কুটি বিতৰণৰ প্ৰক্ৰিয়া নৱেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব পাৰে বুলি মই ধাৰণা কৰিছো কাৰণ প্ৰিভিয়াস ইয়াৰত কি হৈছিল নৱেম্বৰ মাহৰ পৰা স্কুটি বিতৰণ প্ৰক্ৰিয়া আৰম্ভ হৈছিল তো পৰৱৰ্তী সময়ত কিবা আপডেট আহিলে মই তোমালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম তাৰ বাবে চেনেলটো সাবস্ক্রাইব কৰিবা ভিডিওটো বেছি বেছি শেয়ার কৰিবা আৰু এই ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিবা তো ছাত্ৰ-ছাত্ৰীসকল পৰৱৰ্তী ভিডিওত লগ পাম আজিলৈ ইমানেই ধন্যবাদ